আজিৰ এই ভিডিঅ'টোত জীৱৰ মৌলিক একক নামৰ পাঠটোৰ 2 নম্বৰ খণ্ডটি আগবঢ়াম। মানে এই পাঠটো নবম মান শ্ৰেণীৰ চেপ্টাৰ নং 5ত আছে। আমি এই জীৱৰ মৌলিক একক নামৰ পাঠটোৰ বিষয়ে 1 নম্বৰ খণ্ডটিত আলোচনা কৰিছিলোঁ, হয়নে? আমি তাত কি পাইছিলোঁ? জীৱৰ মৌলিক একক কাক কোৱা হয়? কোষক কোৱা হয়, হয়নে? সেই কোষটোনো কিহেৰে গঠিত আমি তাৰ বিষয়ে অধ্যয়ন কৰিছিলোঁ। কোষটোত মূলতঃ 3টা বৰণ থাকে, কোষাবৰণ, কোষকেন্দ্ৰ আৰু কোষপৰ, হয়নে? কোষত মূলতঃ এই 3টা বৰণ থাকে আৰু আমি প্ৰতিটো উপাদানৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ, হয়নে? এতিয়া এই 3টা উপাদানৰ উপৰিও আৰু এটা উপাদান থাকে যাৰ নাম হৈছে কোষবেৰ, হয়নে? এই কোষবেৰ অকল উদ্ভিদ কোষতহে পোৱা যায়, যাক আমি ইংলিছত কওঁ চেল ৱাল। এতিয়া সেই উদ্ভিদ কোষৰ সেই যিখন বহিক আৱৰণ, সেই বহিক আৱৰণখনক কওঁ আমি কোষবেৰ, মানে ইট ইজ দ্য আউটাৰ মষ্ট লেয়াৰ অফ প্লেন চেল। এই কোষবেৰখন দৃঢ় হয়, মানে বহুত টান হয় আৰু কিছুমান সৰু সৰু ছিদ্ৰ থাকে, মানে দ্য চেল ৱাল ইজ ৰিজিড এণ্ড পোৰাছ। এই কোষবেৰখন কিহেৰে গঠিত হয়? এই কোষবেৰখন চেলুলোজেৰে গঠিত, মানে ইট ইজ মেড আপ অফ চেলুলোজ। এক্সামত কুৱেশ্যন আহিব পাৰে, তো কোষবেৰখন কিহেৰে গঠিত? আমি তেতিয়া ক'ব লাগিব কোষবেৰখন চেলুলোজেৰে গঠিত, মানে। এতিয়া এই কোষবেৰখনে কি কৰে? এই কোষবেৰখনে উদ্ভিদটোক এটা নিৰ্দিষ্ট আকৃতি প্ৰদান কৰে, মানে ইট প্ৰভাইডছ ডেফিনিট শ্বেপ টু দ্য চেল। এটা নিৰ্দিষ্ট আকৃতি প্ৰদান কৰে আৰু কি কৰে? উদ্ভিদ কোষটোক বাহ্যিক আঘাতৰ পৰা ৰক্ষা কৰে। ইট প্ৰভাইডছ ষ্ট্ৰেংথ টু দ্য চেল ৱাল, মানে যেতিয়া আমি কোনোবা এটা বস্তুক ঢাকি দিওঁ বা আৱৰি ৰাখোঁ, বা তাক আমি যদি বাহিৰৰ পৰা আঘাত কৰোঁ, সেইটো কমকৈ আঘাত হ'ব, হয়নে? ঠিক সেইদৰে এই কোষবেৰখনে এটা প্ৰটেক্টিভ লেয়াৰ হিচাপত কাম কৰে, মানে একদম কোষটোক বাহ্যিক আঘাতৰ পৰা ৰক্ষা কৰে। এই ফটোখন দেখিছানে? এই ফটোখনত যে দেখিছা এই আউটাৰ মষ্ট লেয়াৰ, যিটো আমি বাহিৰৰ আৱৰণ, আমি এইটোক কওঁ চেল ৱাল, মানে এইটো হৈছে এটা উদ্ভিদ কোষ। আমি প্ৰথমটো ভিডিঅ'ত কোষৰ 3 নম্বৰ উপাদান কোষপৰশৰ বিষয়ে আলোচনা কৰিছিলোঁ, হয়নে? কোষপৰশটো কি আছিলে? কিছুমান অৰ্ধজুলীয়া পদাৰ্থ থাকে, হয়নে? তাত দুটা পাৰ্ট থাকে, এটা কওঁ আমি চাইটোছল আৰু এটা পাৰ্ট হয় কোষ অংগাণুসমূহ। সেই কোষ অংগাণুসমূহ কি হয়? চাইটোছলত উপঙি থাকে। এতিয়া সেই কোষ অংগাণু কেইটা আছে বুলি কৈছিলোঁ মই আগত? 6টা আছে বুলি কৈছিলোঁ। এতিয়া আমি সেই 6টা কোষ অংগাণুৰ বিষয়ে আমি অধ্যয়ন কৰিম। ইয়াৰে প্ৰথম কোষ অংগাণুটোৰ নাম হৈছে অন্তঃপৰোক্ষীয় জালিকা, যাক আমি ইংৰাজীত কওঁ এণ্ডোপ্লাজমিক ৰেটিকুলাম। এই অন্তঃপৰোক্ষীয় জালিকাখন কিছুমান আৱৰণীযুক্ত নলিকা আৰু মোনাৰে গঠিত হয়, মানে ইট কনচিষ্ট অফ টিউবুলছ এণ্ড ভেচিকলছ, হয়নে? এই অন্তঃপৰোক্ষীয় জালিকাখন এখন জালৰ নিচিনা, হয়নে? ই কিহেৰে গঠিত হয়? কিছুমান নলিকা আৰু মোনাৰে গঠিত হয়, হয়নে? কিছুমান নলিকা আৰু মোনাৰে গঠিত হয়। নেক্সট আমি যদি চাওঁ, সেই অন্তঃপৰোক্ষীয় জালিকাখন 2 প্ৰকাৰৰ, হয়নে? কেইপ্ৰকাৰৰ অন্তঃপৰোক্ষীয় জালিকা পোৱা যায়? 2 প্ৰকাৰৰ অন্তঃপৰোক্ষীয় জালিকা পোৱা যায়। এখনক কয় খহটা অন্তঃপৰোক্ষীয় জালিকা, ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলাম, আৰু আনখনক জনা যায় মিহি অন্তঃপৰোক্ষীয় জালিকা, যাক কোৱা হয় স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলাম। এতিয়া এই খহটা অন্তঃপৰোক্ষীয় জালিকাখননো কি, আমি তাক চাম। এই খহটা অন্তঃপৰোক্ষীয় জালিকাখন কিহেৰে গঠিত হয়? মোনাৰে গঠিত হয়। ইট কনচিষ্ট অফ ভেচিকলছ, মানে কিছুমান মোনা লগ লাগি এই খহটা অন্তঃপৰোক্ষীয় জালিকাখন গঠিত হয়। এই খহটা অন্তঃপৰোক্ষীয় জালিকাখনত কি হয়? কিছুমান ৰাইবজম সংলগ্ন হৈ থাকে, মানে এই খহটা অন্তঃপৰোক্ষীয় জালিকাখনৰ যিটো ছাৰ্ফেচ থাকে, সেই ছাৰ্ফেচটোত কি হয়? কিছুমান ৰাইবজম লগ লাগি থাকে,
আমি সেই কারণে এই অন্তঃপ্রক্ষীয় জালিকাখনক আমি খহটা বলি কম গম পাইছানে এতিয়া এই রাইবোজমবোৰৰ কাম কি এই অন্তঃপ্রক্ষীয় জালিকাত যে লাগি থাকে রাইবোজমখিনি সার্ফেসত যে লাগি থাকে রাইবোজমখিনি সিহঁতি কি করে সিহঁতি প্রোটিন উৎপাদন করে গম পাইছানে রাইবোজমস আর দ্য সাইটস অফ প্রোটিন প্রোডাকশনস এই রাইবোজমখিনিত কি হয় প্রোটিন প্রোডাকশন হয় প্রোটিন উৎপাদন হয় হয়নে এটা দুই নম্বর জালিকাখনের নাম হয়েছে মিহি অন্তঃপ্রক্ষীয় জালিকা হয়নে যাক আমি ইংলিশত কও স্মুথ এন্ডোপ্লাজমিক রেটিকুলাম এই মিহি অন্তঃপ্রক্ষীয় জালিকাখন কিহেৰে গঠিত হয় এইখন কিছুমান নলিকাৰে গঠিত কনসিস্ট অফ টিউবলস এটা কোষীয় কাৰ্যৰ বাবে লাগতিয়াল কিছুমান স্নেহ পদাৰ্থ বা লিপিড সংশ্লেষণত সহায় কৰে এতিয়া মিহি অন্তঃপ্রক্ষীয় জালিকাখনে কি কৰে কোষীয় কাৰ্যৰ বাবে লাগতিয়াল কিছুমান স্নেহ পদাৰ্থ বা লিপিড সংশ্লেষণত সহায় কৰে ইট হেল্পছ ইন সিন্থেসিস অফ ফেট মলিকুলস এণ্ড লিপিডস হয়নে আমি আগতে কি পাইছিলোঁ খহটা অন্তঃপ্রক্ষীয় জালিকাত রাইবোজম থাকে সেই রাইবোজমখিনি কি কৰে প্ৰটিন উৎপাদন কৰে কিন্তু এটা মিহি অন্তঃপ্রক্ষীয় জালিকাখনত কি উৎপন্ন হয় কি সংশ্লেষণ হয় স্নেহ পদাৰ্থ বা কিছুমান লিপিড সংশ্লেষণ হয়নে এতিয়া সেই ইয়াত যে সংশ্লেষণ হ'ল প্ৰটিন আৰু লিপিডখিনি হয়নে সেই প্ৰটিন আৰু লিপিডখিনি কি গঠনত সহায় কৰে কোষা আৱৰণ গঠনত সহায় কৰে আৰু এই প্ৰক্ৰিয়াটোক আৱৰণৰ জীৱোৎপত্তি বুলি কোৱা হয় মেমব্ৰেন বায়োজেনেচিছ আমি আগৰ ভিডিঅ'ত পঢ়ি আহিছিলোঁ কোষা আৱৰণখন কিহেৰে গঠিত হয় প্ৰটিন আৰু লিপিডেৰে গঠিত হয়নে এতিয়া সেই কোষা আৱৰণখন গঠন হোৱাত কোনে সহায় কৰে এই অন্তঃপ্রক্ষীয় জালিকা য'ত এই এণ্ডোপ্লাজমিক ৰেটিকুলামত যে উৎপাদন হ'ল হয়নে ক'ত ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলামত কি উৎপন্ন হ'ল প্ৰটিন উৎপন্ন হ'ল আৰু খহটা মিহি অন্তঃপ্রক্ষীয় জালিকাত কি উৎপন্ন হয় উৎপন্ন হ'ল কিছুমান লিপিড উৎপন্ন হ'ল এই লিপিড আৰু প্ৰটিনখিনিয়ে কি কৰে আমাৰ যিখন কোষাৱৰণ থাকে কোষাৱৰণখন গঠন হোৱাত সহায় কৰে আৰু এই প্ৰক্ৰিয়াটোক আমি কি বুলি কওঁ মেমব্ৰেন বায়োজেনেচিছ বা আৱৰণৰ জীৱোৎপত্তি এতিয়া এই ছবিটোলৈ মন কৰা এইখনেই হৈছে এই ফটোখন হৈছে এণ্ডোপ্লাজমিক ৰেটিকুলাম বা অন্তঃপ্রক্ষীয় জালিকাৰ ছবি ইয়াত যে দেখিছাই নলিকাবোৰ এই নলিকাবোৰ কোৱা হয় স্মুথ এণ্ডোপ্লাজমিক ৰেটিকুলাম মানে মিহি অন্তঃপ্রক্ষীয় জালিকা আমিতো অলপ আগত পঢ়ি আহিলোঁ মিহি অন্তঃপ্রক্ষীয় জালিকাবিলাক কিহেৰে গঠিত হয় কিছুমান নলিকাৰে সেই নলিকাবোৰ দেখিবলৈ এনেকুৱা দেখিছানে এই নলিকাবোৰ দেখিবলৈ এনেকুৱা গম পাইছা এতিয়া আৰু আমি কি পাইছিলোঁ ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলাম যাক কওঁ আমি খহটা অন্তঃপ্রক্ষীয় জালিকা এই খহটা অন্তঃপ্রক্ষীয় জালিকাবোৰ কিহেৰে গঠিত কিছুমান মোনাৰে গঠিত এইবিলাক যে দেখিছা কিছুমান এইবিলাক মোনা হয়নে মোনা টাইপ সদৃশ হয়নে সেইবিলাকক আমি কি বুলি কওঁ কিছুমান ভেচিকলছ বুলি কওঁ এতিয়া ইয়াত যে দেখিছা অলপ হালধীয়া হালধীয়া গুটি গুটি টাইপৰ এইবিলাকক কওঁ আমি ৰাইবোজম এই ৰাইবোজমবিলাক ক'ত থাকে সেই ৰাফ এণ্ডোপ্লাজমিক ৰেটিকুলামত থাকে মানে খহটা অন্তঃপ্রক্ষীয় জালিকাত থাকে সেই ৰাইবোজমবিলাকৰ কাৰণে কি হয় এই ইয়াৰ ছাৰ্ফেচটো কি হয় খহটা হয়নে সেইকাৰণে আমি ইয়াক কওঁ খহটা অন্তঃপ্রক্ষীয় জালিকা আৰু এই ৰাইবোজমবোৰে কি কৰে প্ৰটিন উৎপাদন কৰে হয়নে দিজ আৰ দ্য ছাইটচ অফ প্ৰটিন প্ৰডাকশ্যন বুজি পালা এতিয়া আহিলে সেই কোষ অংগাণুৰ দুই নম্বৰ কোষ অংগাণুটো হৈছে গলজি সংঘ আমি যাক ইংলিছত কওঁ গলজি এপাৰেটাছ কেমিলো গলজি নামৰ এজন ব্যক্তিয়ে পোনপ্ৰথমে কি কৰিছিলে এই গলজি সংঘৰ বিষয়ে অধ্যয়ন কৰিছিলে গম পাইছানে তাৰ যাৰ সেই ব্যক্তিজনৰ নাম কি হয় কেমিলো গলজি এই গলজি সংঘবোৰ দেখিবলৈ কেনেকুৱা হয় এই গলজি সংঘবোৰ কি হয় কিছুমান আৱৰণী বিশিষ্ট মোনাকাৰ গঠন হয়নে যি কি হয় পৰস্পৰে সমান্তৰালকৈ সজ্জিত হৈ থাকে হয়নে সজ্জিত হৈ কিহৰ সৃষ্টি কৰে থাকৰ সৃষ্টি কৰে আৰু সেই থাকবোৰক কি বুলি কয় চিষ্টাৰণী বুলি কোৱা হয় গম পাইছানে এই গলজি সংঘটো কিহেৰে গঠিত কিছুমান আৱৰণী বিশিষ্ট মোনাকাৰ গঠন হয়নে সেই মোনাকাৰ গঠনবিলাক কেনেকৈ থাকে
পরস্পর সমান্তরাল থাকে, হয়নে? পরস্পর সমান্তরাল সজ্জিত হয়ে থাকে। আর সজ্জিত হয়ে কিহর সৃষ্টি করে? থাকর সৃষ্টি করে, হয়নে? এই থাকবুক আমি কি বলে কোম? সিস্তারণী বলে কোম। মনে রাখবা, এই পরস্পরে সমান্তরাল সজ্জিত হয়ে থাকা যে মোনাকার গঠন থাকে আমি সেই মোনাকার গঠনটুক কি বলে কোম? সিস্তারণী বলে কোম। গম পাইছানে? এতিয়া এটুক আমি ইংলিশত কবলে হলে কি হব? ইট ইজ এ সিস্টেম অফ টিউবুলস এন্ড মেমব্রেইনস ব্রাউন ভেসিকলস অ্যারেঞ্জড প্যারালেল টু ইচ আদার ইন এ স্টাক কল সিস্টার্ন, হয়নে? এই গলজি সংঘটো কিছুমান আবরণী বিশিষ্ট মোনাকার গঠন যিয়ে পরস্পরে সমান্তরাল সজ্জিত হয়ে থাকর সৃষ্টি করে, সেই থাকক আমি কি বলে কোম? সিস্টার্নি বলে কোম, হয়নে? এতিয়া এই গলজি সংঘৰনো কাম কি হয়? গম পাইছেনে? এই গলজি সংঘৰ কাম কি হয়? ই এণ্ডোপ্লাজমিক ৰেটিকুলামত মানে অন্তঃপৰিসৰ জালিকাত যে গঠন হ'ল, কি গঠন হৈছিলে? কিছুমান লিপিড আৰু প্ৰটিন গঠন হৈছিলে, হয়নে? সেই লিপিড আৰু প্ৰটিনখিনি ক'ত সঞ্চয় কৰি ৰাখে? সেই লিপিড আৰু প্ৰটিনখিনি সেই গলজি সংঘই সঞ্চয় কৰি থাকে। অকল সঞ্চয় কৰাই নহয়, গলজি সংঘই কি কৰে? সেই গঠন হোৱা পদাৰ্থখিনি কি কৰে? ইহঁতি বন্ধন আৰু রূপান্তরণ করে, হয়নে? ইহতি কি করে? গলজি সংঘয় কি করে? বন্ধন আর রূপান্তরকরণ করে। লিপিডস এন্ড প্রোটিনস সিনথেসাইজ ইন এন্ডোপ্লাজমিক রেটিকুলাম আর প্যাকড এট গলজি কমপ্লেক্স, হয়নে? ইয়াত কি হয়? প্যাকেজিং হয়। এতিয়া এই গলজি সংঘয় কি করে? এই গলজি সংঘয় পদার্থ সমূহ কোষের ভিতর বাহিরলৈ অনা নিয়াত সহায় করে। এই কি করে? ই ট্রান্সপোর্ট মেটেরিয়াল ইনসাইড এন্ড আউটসাইড দ্য সেল। আর গলজি সংঘয় আর একটা বহুত প্রধান কাম করে, কি করে? লাইসোজম গঠন হওয়ার সহায় করে। আমি আমি এটা পুহিম পিছলে। লাইসোজমটো হৈছে এটা কোষ অঙ্গাণু, হয়নে? সেইটো কোষ অঙ্গাণু গঠন হওয়ার কোনে সহায় করে? গলজি সংঘয় সহায় করে। এই ছবিটিলে মন করা, এই ছবিটোত কি দেখিছা? এইবোৰ কিছুমান মোনা মোনা, হয়নে? এইবোৰ কিছুমান মোনা সদৃশ, এইটো এটা মোনা ধৰি লৈছোঁ, এইটো এটা মোনা, হয়নে? এই মোনাবোৰ কি আছে? পৰস্পৰ সমান্তৰাল হিচাপে আছে, হয়নে? এইটো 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 ইয়াৰ লগত পেৰেলেল হৈ আছে, এইটো ইয়াৰ লগত পেৰেলেল হৈ আছে, মানে সমান্তৰালভাৱে আছে, হয়নে? এই সমান্তৰালভাৱে গঠন হোৱা এই মোনাবোৰক আমি কি বুলি কওঁ? সিস্তাৰণী বুলি কওঁ। গম পাইছানে? আমি এইবোৰক সিস্তাৰণী বুলি কওঁ। গম পাইছানে? এতিয়া গলজি সংঘটো কিদৰে গঠিত হয় বা গলজি সংঘৰ কাম কি তোমালোকে গম পালা। এতিয়া নেক্সট কোষ অঙ্গাণুটো আহিলে, নেক্সট আমাৰ যিটো সেল অৰ্গেনেলি আছে সেইটো হৈছে লাইসোজম, হয়নে? আমি লাইসোজমক আমি আৰু এটা নাম আছে, আমি কি বুলি কওঁ? লাইসোজমক লাইসোজমক আমি আত্মঘাতী মোনা বুলিও কওঁ, হয়নে? যাক আমি ইংলিছত কওঁ সুইচাইড বেগ। এতিয়া লাইসোজমবোৰ কেনেদৰে গঠিত হয়? আৱৰণীযুক্ত বিশিষ্ট মোনা সদৃশ গঠন য'ত কিছুমান পৰিপাকীয় উৎসেচক ভৰ্তি হৈ থাকে। এতিয়া লাইসোজম মানে কি হয়? লাইসোজমটো কিছুমান কি হয়? আৱৰণীযুক্ত বিশিষ্ট মোনা সদৃশ গঠন য'ত কিছুমান পৰিপাকীয় উৎসেচক ভৰ্তি হৈ থাকে, আমি যাক কওঁ ডাইজেষ্টিভ এনজাইম, হয়নে? দিজ আৰ দ্য টিনি লাইক গ্ৰেনিউলছ কণ্টেইনিং ডাইজেষ্টিভ এনজাইম। এতিয়া এই লাইসোজমৰনো কি কাম হয়, হয়নে? একচুৱেলি লাইসোজমটোক আমি কি বুলি ক'ব পাৰোঁ? লাইসোজমটোৱে কোষত থকা বিভিন্ন অলাগতিয়াল দ্ৰব্য কি কৰে? পৰিষ্কাৰ কৰে, ই নিষ্কাশন কৰে কোষটোক। এই লাইসোজমটোৱে কোষটো একদম ক্লিনাৰ হিচাপে কাম কৰে। কোষটো প্ৰয়োজন উৎপন্ন হোৱা বিভিন্ন অলাগতিয়াল দ্ৰব্যসমূহ কি কৰে? ই নিষ্কাশন কৰে, হয়নে? এতিয়া আমি চাওঁ কোষত প্ৰৱেশ কৰা বেক্টেৰিয়া, কোষত প্ৰৱেশ কৰা বেক্টেৰিয়া মৃত কোষ অংগাণুসমূহক লাইসোজমে ভাঙি কিছুমান সৰু সৰু পদাৰ্থত পৰিণত কৰে। ইট হেল্পছ ইন ডাইজেশ্যন ফৰেন এণ্ড সেল মেটেৰিয়েলছ। কি হয়? কোষটোতো কিছুমান ফৰেন মেটেৰিয়েল সোমায়, হয়নে? কিছুমান বেক্টেৰিয়া সোমায়, হয়নে? কিছুমান বেক্টেৰিয়া সোমায়, কিছুমান অণুজীৱ সোমায়, বা কিছুমান কোষটোত কিছুমান অংগাণু মৰি যাব পাৰে, হয়নে? সেই মৰি যোৱা অংগাণুখিনি কি কৰে? ই ভাঙি পেলায়, ভাঙি কি কৰে? কিছুমান সৰু সৰু পদাৰ্থলৈ পৰিণত কৰে। সি কিহৰ সহায়ত ভাঙে? ইয়াত যে থাকে ডাইজেষ্টিভ এনজাইম, আমি যাক কওঁ পৰিপাকীয় উৎসেচক, এই উৎসেচকৰ সহায়ত কি কৰে? সেই মৃত কোষ অংগাণুসমূহ বা বেক্টেৰিয়া এনেকুৱা অণুজীৱসমূহ কি কি কৰে? ভাঙি সৰু সৰু পদাৰ্থলৈ পৰিণত কৰে, হয়নে?
এতিয়া কুহটোৰ বিপাকীয় কাৰ্য যদি বিসংগতি হয় জল বিযোজক উৎসেহক বিলাক নিখৰণ কৰি নিজে থকা কুহটো ধ্বংস কৰি দিয়ে সেয়েহে ইয়াক কি বুলি কোৱা হয় আত্মঘাতী মোনা বুলি কোৱা হয় এতিয়া আমি এটা কথা গম পালোঁ যে লাইছজমক কি বুলি কোৱা হয় আত্মঘাতী মোনা বুলি কোৱা হয় কিয় কোৱা হয় যদি কুহটো আমি জানো যে কুহটো বিভিন্ন ধৰণৰ কাম কাজবোৰ চলি থাকে হয় নাই বিভিন্ন ধৰণৰ ৰিয়েকশ্যন চলি থাকে ইয়াত প্ৰতিটো কুহ সংগানৰ নিজৰ নিজৰ কামবোৰ চলি থাকে হয় নাই নিজৰ নিজৰ কামবোৰ কৰি থাকে সেই কামবোৰত যদি বিসংগতি হয় গম পাইছেনে সেই কামবোৰত যদি বিসংগতি হয় বা কিছুমান কুহ সংগানো মৰি যায় হয়নে বা কুহটো মৰি যায় তেতিয়া কি কৰে লাইছজমত যে থকা কিছুমান উৎসেচকবিলাক যিবিলাক এনজাইমছ ডাইজেষ্টিভ এনজাইমবিলাক ই নিখৰণ কৰে নিখৰণ কৰি কি কৰে সি থকা কুহটো মাৰি পেলায় হয়নে সেই প্ৰচেছটোক আমি কি বুলি কওঁ সেই প্ৰক্ৰিয়াটোক কি বুলি কওঁ আমি সেই প্ৰক্ৰিয়াটোৰ কাৰণে আমি লাইছজমক কি বুলি কওঁ আত্মঘাতী মোনা বুলি কওঁ হয়নে ৱেন চেল গেটছ ডেমেজড লাইছজম মে বাৰ্ষ্ট এণ্ড দ্য এনজাইম ডাইজেষ্ট দেয়াৰ অ'ন চেল চ' ইট ইজ কল্ড এজ ছুইচাইড বেগছ আমাক যদি পৰীক্ষাত আহে লাইছজমক কিয় ছুইচাইড বেগ বুলি কোৱা হয় বা লাইছজমক কিয় আত্মঘাতী মোনা বুলি কোৱা হয় আমি এতিয়া নিশ্চয় পাৰিম হয়নে মানে নিশ্চয় পাৰিম কিয় কোৱা হয় যদি কুহটোৰ বিপাকীয় কাৰ্যত কিছুমান বিসংগতি হয় বা কুহটো মৰি যায় তেতিয়া কি কৰে লাইছজমত থকা জল বিযোজক উৎসেচকবিলাক নিখৰিত হৈ কুহটো ধ্বংস কৰি পেলায় আৰু নিজেও ধ্বংস হৈ যায় হয়নে সেইকাৰণে আমি ইয়াক কি বুলি কওঁ আত্মঘাতী মোনা বুলি কওঁ লাইছজম মানে ভিতৰখিনি হৈছে লাইছজম বুলি ধৰি লৈছোঁ আমি এইটো এটা লাইছজম লাইছজমত কি হয় এইবোৰ যে নীলা নীলাকৈ যে দেখিছা এইবোৰ হৈছে কিছুমান ডাইজেষ্টিভ এনজাইম হয়নে এই ডাইজেষ্টিভ এনজাইমবিলাকে কি কৰে এই ডাইজেষ্টিভ এনজাইমবিলাক নিখৰিত হৈ বিভিন্ন মৃত বা বেক্টেৰিয়াবোৰ ভাঙি দিয়ে হয়নে সেইবিলাক আমি কি বুলি কয় বিযোজিত কৰি দিয়ে ভাঙি সৰু সৰু পদাৰ্থলৈ পৰিণত কৰে হয়নে আৰু যেতিয়া কুহটো ডেমেজ হৈ যায় এই এনজাইমখিনি নিখৰিত হৈ কি হয় সেই কুহটোক ধ্বংস কৰি পেলায় আমি সেইকাৰণে লাইছজমক কওঁ আত্মঘাতী মোনা বুলি কওঁ এতিয়া আমি পঢ়িম মাইটকণ্ডিয়াৰ বিষয়ে হে মাইটকণ্ডিয়াটো কি হয় কুসংগাণু বা চেল অৰ্গেনেল হয়নে এতিয়া এই মাইটকণ্ডিয়াটোক আৰু এটা নামেৰে জনা যায় যাৰ নাম হৈছে কোষৰ শক্তিৰ ভঁৰাল বা ইট ইজ নোন এজ পাৱাৰ হাউচ অফ দ্য চেল এতিয়া মাইটকণ্ডিয়াক যদি কয় মাইটকণ্ডিয়াক কি নামেৰে জনা যায় আমি তেতিয়া ক'ব লাগিব ইয়াক কি বুলি জনা যায় কোষৰ শক্তিৰ ভঁৰাল বুলি জনা যায় নেক্সট আহিলে এতিয়া গঠনৰ ওপৰত ভিত্তি কৰি কিন্তু মাইটকণ্ডিয়াটো দেখিবলৈ কেনেকুৱা হয় মাইটকণ্ডিয়াত দুখন আৱৰণ থাকে হয়নে ভিতৰৰ আৱৰণখন যথেষ্ট ভাঁজযুক্ত হয় ভিতৰৰ আৱৰণখন কি হয় যথেষ্ট ভাঁজযুক্ত হয় আৰু বাহিৰৰ আৱৰণখনত কিছুমান সৰু সৰু ছিদ্ৰ থাকে ইট হেজ টু লেয়াৰ্ছ আউটাৰমষ্ট লেয়াৰ্ছ হেজ চম পোৰ্ছ এণ্ড ইনাৰ লেয়াৰ ইজ ডিপলি ফল্ডেড এই ছবিটোলৈ মন কৰা এই ছবিটো যে দেখিছা এইখন হৈছে আউটাৰমষ্ট লেয়াৰখন বাহিৰৰ লেয়াৰখন হয়নে বাহিৰৰ যিখন আৱৰণ ইয়াত কিছুমান কি থাকে পোৰ্ছ থাকে কিছুমান ছিদ্ৰ থাকে আৰু এইখন হৈছে ভিতৰৰ আৱৰণখন ভিতৰৰ আৱৰণখন দেখিবলৈ লিখিছেনে ভাঁজযুক্ত হয়নে এই ভিতৰৰ আৱৰণখন দেখিবলৈ কিছুমান ভাঁজযুক্ত এতিয়া জীৱৰ জীৱন নিৰ্বাহত সংঘটিত হোৱা বিভিন্ন ৰাসায়নিক বিক্ৰিয়াৰ বাবে প্ৰয়োজনীয় শক্তি নিহিত হৈ থকা এ টি পি অণুবিলাক মাইটকণ্ডিয়াত উৎপাদন কৰে হয়নে এতিয়া আমাক যদি সোধে জীৱৰ শক্তিখিনি ক'ত নিহিত হৈ থাকে হয়নে ক'ত নিহিত হৈ থাকে এ টি পি নামৰ অণুটোত নিহিত হৈ থাকে এ টি পি এই এ টি পিত কি হয় আমি ইয়াক কওঁ এডিনোচাইন ট্ৰাইফছফেট হয়নে আমাক যদি কোষটোৰ কোনটো ফৰ্মত থাকে এনাৰ্জিটো কি ফৰ্মত থাকে এ টি পি ফৰ্মত থাকে হয়নে সেই এ টি পিটো কোনে উৎপাদন কৰে মাইটকণ্ডিয়াত উৎপাদন কৰে হয়নে সেই এ টি পিক আৰু এটা নাম আছে ইয়াক আমি কি বুলি কওঁ কোষীয় শক্তিৰ মুদ্ৰা বুলিও কওঁ আমি এ টি পিক কি বুলি কওঁ কোষীয় শক্তিৰ মুদ্ৰা বুলি কওঁ আৰু এই এ টি পি অণুখিনি কোনে উৎপাদন কৰে মাইটকণ্ডিয়াই উৎপাদন কৰে দ্য এনাৰ্জি ৰিকুৱাৰ্ড ফৰ ভাৰিয়াছ কেমিকেল এক্টিভিটিজ নিডেড ফৰ লাইফ ইজ ৰিলিজ বাই মাইটকণ্ডিয়া ইন দ্য ফৰ্ম অফ এ টি পি হয়নে আমি এ টি পি কি বুলি জানো এনাৰ্জি কাৰেঞ্চি অফ দ্য চেল হয়নে কোষীয় শক্তিৰ মুদ্ৰা
नेक्स्ट कुसंज्ञाणु प्लास्टिड। ये प्लास्टिड तो कि है प्लास्टिड तो अक उद्भिद कोषते पा जाए गम पासेने प्लास्टिड तो कत पा जाए अक उद्भिद कोष पा जाए। प्लास्टिक प्लास्टिक तो कई प्रकार दु प्रकार है प्लास्टिक कई प्रकार क्या जानवे इ दु प्रकार बर्णकणा बरणिया कणा अबर्णकणा बरणहीन कणा आम जैक इंग्लिश कौ क्रोमोप्लास्ट है क्रोमोप्लास्ट कम आम बर्णकणा और बरणहीन कणा तो कम आम लिकोप्लास्ट है। बर्णकणा भी कम मैंने पट्टहरित नाम रंजक पदार्थ थे कि है बर्णकणा कि थे पट्टहरित नाम रंजक पदार्थविद थे सीबूर कि क्या है हरित कणा क्या है इंग्लिश क्लोरोप्लास्ट है पट्टहरित नाम तुम लोग शुनीसा क्लोरोप्लास्ट नाम शुनीसा है इ कि इ कहे गसर सेजिया पात थके सालू संश्लेषण प्रक्रिया गुरुत्वपूर्ण भूमिका लय है। अबर्णकणा कौनबी है अबर्णकणा कि थे किसान श्वेतसार थे और तैल पदार्थ थे और तक कि है किसान प्रोटीन कणिका संचय इतना स्टार्स ऑयल्स एंड प्रोटीन ग्रेन्यूल्स आर स्टोर्ड। इतना जी आम क्या प्लास्टिक कई प्रकार प्लास्टिक दु प्रकार बर्णकणा बरणिया कणा आम जैसे इंग्लिश कौ क्रोमोप्लास्ट और क्रोमोप्लास्ट तो कि है क्रोमोप्लास्ट कि थे पट्टहरित नाम किसान रंजक पदार्थ थके आम सभी कौ हरित कणा कौ है ये हरित कणा कि उद्भिद सालू संश्लेषण प्रक्रिया एक गुरुत्वपूर्ण भूमिका लय है। अबर्णकणा बरणहीन कणा इतना कि है अबर्णकणा कि थे किसान श्वेतसार थे और तैल पदार्थ थके कि थे किसान प्रोटीन कणिका संचय थके। प्लास्टिक बिलाकर आभ्यंतर किसान आभ्यंतर प्लास्टिक बिलाकर जो भर साइड है भर साइड तो कि है किसान आवरणीजुक्त तरह गठित है आम आवरणीजुक्त तरह कि कौ स्ट्रमा कौ है। प्लास्टिक बिलाक कि है प्लास्टिक बिलाकर भर भाग तो किसान आवरणीजुक्त तरह थके तरह कि है स्ट्रमा नाम एविध पदार्थ निमज्जित थके गम पासेने द इंटरनल ऑर्गेनाइजेशन ऑफ द प्लास्टिड कन्सिस्ट ऑफ न्यूमरस मेम्ब्रेन लेयर्स हुज एम्बेडेड इन ए मेटेरियल कॉल्ड स्ट्रोमा गम पासेने ये प्लास्टिक बिलाकर भितर अंशत किसुमान आवरणयुक्त तरप थाके ए तरप बिलाक कोड निमज्जित होय थाके स्ट्रोमा नामर पदार्थ भितर निमज्जित होय थाके। ए सबुदले मन करासुन एटा मजे कइसिलु जे प्लास्टिडर भर अंश कि थे किसान लेयार थे ये देखने लेयार है ये किसान लेयार है आवरण है आवरण कह कैसे ये स्ट्रमा है गोटे पोर्शन से स्ट्रमा स्ट्रमा कि है ये भर निमज्जित सोमा थके प्लास्टिडर गठन तो नेक्स्ट कुंगाणु तो रगधानी जैक आम इंग्लिश कौ वेकुअल्स रगधानी हल गोटा तरल पदार्थ संचय कर रखा मुना सदृश कोष अंगाणु है वेकुअल्स आर स्टोरेज सेक्स फर सलिड और लिकुईड कन्टेन्ट्स। रगधानी कि रगधानी से किसान मुना सदृश गठन सी मुना मुनबूर कि है किसान गोटा तरल पदार्थ कि संचय हो इतना देखीसा ये फटोट है छबि मन करासन ये किसान डाँ डाँ मुना है मुनाबूर कि है मुनाबूर कि कौ वेकुअल कौ रगधानी कौ ये रगधानीबूर कि थे किसान गोटा पदार्थ थके किसान तरल पदार्थ कि संचित थके गम पासेने प्राणीकोष रगधानीबूर आकार सर अन्यहाते उद्भिद कोषर जथेष डाँगर है इतना कि क्या जीवन प्राणीकोष रगधानी सभी उद्भिद कोष रगधानीक बहुत सर है कि उद्भिद कोष जी रगधानी है प्राणीकोषक डाँगर है इतना उद्भिद कोष रगधानी तो इमान डाँगर है जो कोष तो प्राय 90% ठाई आवरी थके गम पासेने
এই উদ্ভিদ কোষৰ অগ্ৰাণীটো ইমানে ডাঙৰ হয় তাৰমানে গোটেই কোষটো মানে প্ৰায় 80-90% ই আগৰি থাকে গম পাইছা উদ্ভিদ কোষৰ অগ্ৰাণীটো কোষৰখৰে পৰিপূৰ্ণ হয় এটা উদ্ভিদ কোষৰ অগ্ৰাণীত কি থাকে কিছুমান কোষৰক থাকে গম পাইছানে আমি যাক ইংলিছত কওঁ সেল শেপ গম পাইছানে ইংলিছত আমি কোষৰকটো কওঁ সেল শেপ এই উদ্ভিদ কোষৰ অগ্ৰাণীটো কোষৰখৰে পৰিপূৰ্ণ হৈ থাকে আৰু ইয়াৰ দ্বাৰাই কোষটোক স্ফীত আৰু দৃঢ় হৈ থকাত সহায় কৰে ইন প্লেন চেলছ ভেকুলছ আৰ ফুল অফ সেল শেপ এণ্ড প্ৰভাইড টাৰ্জিডিটি এণ্ড ৰিজিডিটি টু দ্য চেল এতিয়া এই অগ্ৰাণীটোত যেতিয়া কোষৰখিনি সোমাই থাকিব ই অবভিয়াছলি কি হ'ব ৰিজিড হ'ব হয়নে দৃঢ় হ'ব হয়নে একদম পূৰা ফিটিং হৈ থাকিব কোষটোৰ ভিতৰত আমি সেইটোৱে কৈছোঁ ই কি হৈ থাকে কোষটো কি কৰে স্পীড আৰু দৃঢ় হৈ থকাত সহায় কৰে ই মানে এটা ষ্ট্ৰেংথ প্ৰভাইড কৰে কোষটোক গম পাইছানে এতিয়া এই ৰগধানীবোৰত কি হয় কিছুমান এমিনো এচিড গম পাইছানে শকৰা আৰু প্ৰটিন সঞ্চয় হৈ থাকে ইট ষ্ট'ৰ ছাবষ্টেঞ্চ লাইক এমিনো এচিড ষ্টাৰ্চ এণ্ড প্ৰটিনছ